বাৰেকুৰি পৰিৱেশ উন্নয়ন সমিতিৰ উদ্যোগত তথা অইল ইণ্ডিয়া লিমিটেড দুই এজনৰ সহযোগত 24 অক্টোবৰৰ পৰা দুদিনীয়াকৈ বিস্তৃত কাৰ্যসূচীৰে বৃহত্তৰ বাৰেকুৰি অঞ্চলৰ হাবচান গাঁৱৰ পুৰণি বিহুখোলাত বিশ্ব হল দিৱস উদযাপন কৰা হয়। দিৱসৰ প্ৰথম দিনটোত পুৱা হল পৰিদৰ্শন কৰি বাৰেকুৰি পৰিৱেশ উন্নয়ন সমিতিৰ পতাকা উত্তোলন কৰে সভাপতি বিপ্লৱ চুতীয়াই আৰু অলপতে অকাল মৃত্যুক সাৱটি লোৱা কলিয়া নামৰ সলৌটোৰ স্মৰণত আয়োজিত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত কলিয়াৰ প্ৰতিচ্ছবিত গ্ৰন্থি প্ৰজ্বলন আৰু পুষ্পাঞ্জলি অৰ্পণ কৰে অসম যুৱ আয়োগৰ উপাধ্যক্ষ অৰুণজ্যোতি মৰাণে। তদুপৰি গাঁৱত ভকত আৰু আইসকলে কলিয়াৰ সোঁৱৰণত এক মাংগলিক অনুষ্ঠান সম্পন্ন কৰে। ইয়াৰ লগে লগে ছাত্ৰ ছাত্ৰীসকলৰ মাজত চিত্ৰাংকন, কুইজ, কবিতা আবৃত্তি আদি বিভিন্ন প্ৰতিযোগিতা অনুষ্ঠিত কৰে। ইফালে দিৱসৰ দ্বিতীয় দিনটোত পুৱা বাৰেকুৰি আঞ্চলিক যুৱ সংঘৰ কাৰ্যালয়ৰ চৌহদৰ পৰা দীঘলাখো বিহুখোলালৈ এক সজাগতামূলক সমদল বাহিৰ কৰে। এই শোভাযাত্ৰাত অঞ্চলটোৰ কেইবাখনো বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী, শিক্ষক শিক্ষয়িত্ৰীৰ লগতে কেইবাটাও সাংস্কৃতিক দলে অংশগ্ৰহণ কৰে। শোভাযাত্ৰাৰ অন্তত কমলেশ্বৰ চেতিয়াৰ সভাপতিত্বত এখনি মুকলি সভা আৰু আলোচনা চক্ৰ অনুষ্ঠিত হয়। উক্ত অনুষ্ঠানত কটন বিশ্ববিদ্যালয়ৰ প্ৰবক্তা মঞ্জিৎ বৰঠাকুৰ, আৰণ্যকুৰ উপসভাপতি দিলীপ ছেত্ৰী, বিশিষ্ট পৰিৱেশ কৰ্মী মোহিত চেতিয়া, বাৰেকুৰি মহাবিদ্যালয়ৰ অধ্যক্ষ বিকি শাহ, মৰাণ জাতীয় মহিলা পৰিষদৰ হেমাঞ্জলি চুতীয়া, শিক্ষয়িত্ৰী মমি সন্দিগৈ, বেবী সোণোৱাল পৰিৱেশ কৰ্মী নিৰন্ত গোহাঁই আদি উপস্থিত থাকি বাৰেকুৰিৰ সলু পৰ্যটন আৰু বন্যপ্ৰাণী সজাগতা, গ্ৰাম্য পৰ্যটন, পৰিৱেশ সংৰক্ষণ আদি বিষয়ত বক্তব্য ৰাখে। সভাৰ মাজতে জ্ঞানোদয় জাতীয় বিদ্যালয়ৰ ছাত্ৰীসকলে দলীয় নৃত্য, অনামিকা গোহাঁই আৰু অংকিতা চুতীয়াৰ একক চিত্ৰ, ন কটাপুং গাঁৱৰ আই মাতৃসকলে খেৰি নাম পৰিৱেশন কৰি ৰাইজক আপ্লুত কৰে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকলেট্ৰী।